কৰি ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছতে অসমত এতিয়া ক্ৰছ ভোটিংৰ ভূত গদ্দাৰ কোন উত্তৰ বিচাৰি পানী ঘোলা কৰিছে এতিয়া বিৰোধী অসমত এতিয়া ক্ৰছ ভোটিংৰ ভূত গদ্দাৰ কোন উত্তৰ বিচাৰি পানী ঘোলা কৰিছে বিৰোধীয়ে অসমৰ 126 গৰাকী বিধায়কৰ 124 জনে ভোটদান কৰিছিল ৰাষ্ট্ৰপতি নিৰ্বাচনত বিধানসভাত এনডিএৰ বিধায়কৰ সংখ্যা 82 গৰাকী কিন্তু দ্ৰৌপদী মুৰ্মুয়ে অসমৰ পৰা লাভ কৰিলে 104টা বিধায়কৰ ভোট বিৰোধী শিবিৰৰ পৰা লাভ কৰিছে 22টা ভোট স্পষ্টকৈ কংগ্ৰেছ এআইইউডিএফৰ ভোট লাভ কৰিলে নেকি দ্ৰৌপদী মুৰ্মুয়ে এআইইউডিএফৰ কৰিমুদ্দিন বৰভূঞাৰ দাবী কংগ্ৰেছৰ 21টা ভোট লাভ কৰিছে দ্ৰৌপদী মুৰ্মুয়ে কৰিমুদ্দিনৰ দাবী যদি সত্য তেন্তে 22 নম্বৰ ভোটটো কোনে দিলে বিজেপিক সময়ে সময়ে প্ৰশংসা কৰি অহা এআইইউডিএফৰ দলে এটাও ক্ৰছ ভোট কৰা নাইনে এআইইউডিএফৰ 13 বিধায়কে ভোটদান কৰিছিল তেনেস্থলত ক্ৰছ ভোট কৰাৰ বাকী 9 গৰাকী বিধায়ক কংগ্ৰেছৰ নেকি কংগ্ৰেছ এআইইউডিএফে অস্বীকাৰ কৰিলেও প্ৰশ্ন হৈছে গদ্দাৰ কোন আৰু কিয় কৰিলে এই গদ্দাৰী নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু ৰাষ্ট্ৰপতি নিৰ্বাচনত বিৰোধী বিধায়কৰ ক্ৰছ ভোটিঙৰ কথা স্বীকাৰ কৰিলে কংগ্ৰেছ নেতা দেৱব্ৰত শইকীয়াই এই সন্দৰ্ভত এআইডিএফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাই বিৰোধী বিধায়কৰে যোগাযোগ কৰাৰ অভিযোগ বিৰোধী দলপতিগৰাকীৰ কৰিমুদ্দিন বৰভূঞাই এই বিষয়ে সকলো জানে বুলিও মন্তব্য বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া আৰু যিহেতু এতিয়া ক্ৰছ ভোটিঙৰ কথা আহি পৰিছে গতিকে এতিয়া প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা যাব ঠিক তেনেধৰণে এআইডিএফে পূৰ্বৰ দৰে এনেধৰণৰ কিছু তেওঁলোকে অভিযোগ আনিব ঠিক তেনেধৰণে কংগ্ৰেছেও পূৰ্বৰ দৰে এআইডিএফৰ প্ৰতি কিছু অভিযোগ আনিব অৰ্থাৎ অভিযোগ প্ৰতি অভিযোগৰ মাজত থাকিব এতিয়া সমগ্ৰ বিষয়টো গতিকে তাৰ শুদ্ধোত্তৰ কোনেও নাপায় কেতিয়াও নাপায় কিন্তু এই মুহূৰ্তত পুনৰ কৈছোঁ কোনে দিলে ভোট গতিকে সেয়া হ'ব এতিয়া ডাঙৰ এটা বিষয় কোনে দিব কোনে দিলে আচলতে ভোট গতিকে সেই যি ভোটৰ অংক সেই ভোটৰ অংকত ক'ত খেলি মেলি লাগিল সেয়া এতিয়া কংগ্ৰেছ আৰু এআইডিএফৰ মাজৰ এখন যুঁজ বুলি এক প্ৰকাৰ ক'ব পাৰি কিন্তু দেখিবলৈ পোৱা যায় যে আচলতে এক আবুৱা ভৰা বুলিও ক'ব পাৰি কাৰণ প্ৰত্যেকবাৰে এনেকুৱা ধৰণৰ কিছু প্ৰসংগ আহি পৰে প্ৰত্যেকবাৰে দেখিবলৈ পোৱা যায় যে এআইডিএফে কংগ্ৰেছৰ গালৈ দলিয়াই দিয়ে ঠিক তেনেধৰণে কংগ্ৰেছেও এআইডিএফৰ গালৈ দলিয়াই দিয়ে সমগ্ৰ বিষয়টো গতিকে এইবেলি যিহেতু পুনৰ এবাৰ ক্ৰছ ভোটিঙৰ কথা আহিছে গতিকে এই ক্ৰছ ভোটিঙত কোনে দিলে তাকে লৈ এতিয়া চৰ্চা চলিব ৰাজনৈতিক মহলত আৰু আমি বিৰোধী পক্ষৰ যিসকল বিধায়ক আমাৰ মাজৰ পৰাই কেতবোৰ বিধায়কে শাসকপক্ষক ভোট দিছে যিটো কথা আপুনি কৈছে সেইদিনাখন মোক সুধিছিলে কৰিমুদ্দিন বৰভূঞা 20 জন ক্ৰছ ভোটিং হৈছে বুলি আপোনালোকক উল্লেখ কৰিছিল মই ভাবোঁ তেখেতেই বোধ কৰোঁ শাসকপক্ষৰ লগত যোগাযোগ কৰি এটা সংযোগ স্থাপন কৰি দিছিল আৰু তেখেতক সুধিলে গম পাব ইউ ডি এফ আৰু কংগ্ৰেছক কোনে কোনে ক্ৰছ ভোটিং কৰিছে মই ভাবোঁ আটাইতকৈ বিশ্বস্ত সূত্ৰ কৰিমুদ্দিন বৰভূঞাই হ'ব কাৰণ আমিতো নাজানো কোনে কৰিছে মই সেই গতিকে নিশ্চিত এতিয়া এইটো দুখ লাগে তথাপিতো ক'ব লাগিব হয় কংগ্ৰেছ আৰু ইউ ডি এফৰ কিছু সদস্যই নিশ্চিতভাৱে ক্ৰছ ভোট কৰিছে বুলি ভাবিবলৈ বাধ্য হৈছোঁ কংগ্ৰেছ আৰু এআইডিএফৰ কিছু সদস্যই নিশ্চিতভাৱে ভোট দিছে এয়া বিৰোধী দলপতিগৰাকীৰ ভাষ্য আৰু প্ৰতিক্ৰিয়া এই মুহূৰ্তত আহিছে ক্ৰছ ভোটিং সন্দৰ্ভত ভূপেন বৰাৰ অসমত ক্ৰছ ভোটিঙৰ মাষ্টাৰ মাইণ্ড আছে গতিকে ক্ৰছ ভোটিঙৰ সম্ভাৱনা নুই কৰিব নোৱাৰি নিজৰ সামৰ্থ্য অনুসৰি মাষ্টাৰ মাইণ্ডে কৰি থাকে এনে কাম যিজন মানুহ এনে কাম কৰি বিখ্যাত হৈছে সেইজন মানুহে এনে অপচেষ্টা সদায় চলাই থাকিব বুলি উল্লেখ কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে অৱশ্যে ক্ৰছ ভোটিং সন্দৰ্ভত ৰাষ্ট্ৰীয় নেতৃত্বৰ তথ্য পাছতহে নিশ্চিত হ'ব বুলি ক'লে ভূপেন বৰাই জনাইছোঁ কেন্দ্ৰীয় নেতৃত্বই যেতিয়া আমাক খাটাংকৈ জনাব যে প্ৰকৃতাৰ্থত যশোবন সিনহা ডাঙৰীয়াই কেইটা ভোট পাইছে তেতিয়া আমি ক'ব পাৰিম যে ক্ৰছ ভোটিং হৈছে নে নাই এই মুহূৰ্তত মই ক্ৰছ ভোটিঙৰ হৈছে বুলিও ক'ব নোৱাৰোঁ নাই হোৱা বুলিও ক'ব নোৱাৰোঁ কাৰণ এইটো মুখ্যমন্ত্ৰী বা বিজেপিৰ বহুতৰ এটা ষড়যন্ত্ৰ আছে আৰু ক্ৰছ ভোটিঙৰতো মাষ্টাৰ মাইণ্ডজনটো আছেই মাষ্টাৰ মাইণ্ড যেতিয়ালৈকে ক্ৰছ ভোটিঙৰ থাকিব ক্ৰছ ভোটিঙৰ সম্ভাৱনা আপুনি নুই কৰিব নোৱাৰে গতিকে মাষ্টাৰ মাইণ্ডেতো এইটো টেষ্ট কৰি থাকিব তেওঁৰ নিজৰ সামৰ্থ্য এইবিলাকৰ কাৰণেইতো তেওঁ বিখ্যাত গতিকে এইবিলাক যিবিলাক যিজন মানুহে এই কামবিলাক কৰি বিখ্যাত হৈছে তেওঁ এনেকুৱা কামৰ কাৰণে এটা অপচেষ্টা সদায় চলাই থাকিব
আৰু ৰাষ্ট্ৰপতি নিৰ্বাচনত কংগ্ৰেছ দলৰ 21জন বিধায়কে এন ডি এৰ প্ৰাৰ্থীক ভোট দিয়াৰ দাবী কৰিছে। এ আই ডি এফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাই একাংশ কংগ্ৰেছী বিধায়কে এন ডি এৰ প্ৰাৰ্থীক ভোট দিয়াক লৈ এতিয়া সৰব হৈ পৰিছে। এ আই ডি এফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞা উত্তৰ পূবৰ সমন্বয়ৰক্ষী হিচাপে এ আই ডি এফৰ জ্যেষ্ঠ বিধায়ক হিচাপে আমিনুল ইছলামে যশৱন্ত সিনহাৰ সৈতে দিল্লীত আলোচনা কৰিছিল আৰু সেই কথা বেয়া পাইছিল এ পি চি চিৰ কংগ্ৰেছ নেতৃত্বই। দাড়ি টুপি পিন্ধা সংখ্যালঘু নেতাই কিয় যশৱন্ত সিনহাৰ সৈতে কথা পাতিব বুলিও প্ৰশ্ন উত্থাপন কৰিছিল কংগ্ৰেছে। লগতে এ আই ডি এফৰ কোনো এজন বিধায়কে এন ডি এ প্ৰাৰ্থীক ভোট দিয়া নাই বুলিও দাবী কৰিছে কৰিমুদ্দিন বৰভূঞাই। এ আই ডি এফৰ 15জন বিধায়কৰ ভিতৰত 2জন বিধায়ক বাহিৰত আছিল আৰু বাকী থকা 13জন বিধায়কে বিৰোধী উমৈহতীয়া প্ৰাৰ্থীক ভোট দিয়াৰ কথা জনাই কৰিমুদ্দিন বৰভূঞাই পুনৰ কৈছো এতিয়া অভিযোগ প্ৰতি অভিযোগ চলিব আৰু এই বিষয়টোৱে এতিয়া চৰ্চা লাভ কৰিব ৰাজনৈতিক মহলত। মুকলি আকাশৰ তললৈ আহিব বৰ্ষাশ্ৰী। 63 দিনে গোলাঘাট জিলা কাৰাগাৰত বন্দী হৈ আছে বৰ্ষাশ্ৰী। বৃহস্পতিবাৰে জামিন লাভ কৰিছিল বৰ্ষাশ্ৰী। 18 মে'ত ৰাষ্ট্ৰদ্ৰোহৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল ছাত্ৰীগৰাকী। বৰ্ষাশ্ৰীয়ে ভৱিষ্যতে ছচিয়েল মিডিয়াত কোনো বিতৰ্কিত পোষ্ট নিদিয়ে বুলি নিশ্চিতি দিলে পৰিয়ালে। আজি আবেলিলৈ বৰ্ষাশ্ৰী মুকলি আকাশৰ তললৈ অহাৰ সম্ভাৱনা। আৰু আজি আবেলিলৈ বৰ্ষাশ্ৰী মুকলি আকাশৰ তললৈ আহিব আৰু বৰ্ষাশ্ৰী যিহেতু এই মুহূৰ্তত প্ৰসংগ বৰ্ষাশ্ৰীৰ যদি আমি কওঁ তেতিয়াহ'লে অতি চৰ্চিত এটা বিষয় বুলিয়ে ক'ব পাৰি। আৰু বৰ্ষাশ্ৰী বুঢ়াগোহাঁই যিহেতু বৰ্ষাশ্ৰী বুঢ়াগোহাঁই এতিয়াও কাৰাগাৰতে আছে আজি মুকলি আকাশৰ তললৈ আহিব আৰু দুমাহ ধৰি তেওঁ এটি কবিতাৰ দুটা শাৰী যিহেতু তেওঁ দিছিল তেওঁ পোষ্ট কৰিছিল ফেচবুকত পোষ্ট কৰিছিল তাৰপিছতে এটা গোচৰ ৰুজু কৰা হৈছিল তাৰ পৰৱৰ্তী সময়ত গ্ৰেপ্তাৰ হৈছিল বৰ্ষাশ্ৰী আৰু দুমাহ ধৰি তেওঁ কাৰাগাৰতে আবদ্ধ হৈ আছে। কাৰাগাৰতে এতিয়ালৈকে তেওঁ পৰীক্ষা দিছে দুটাকৈ পৰীক্ষা দিছে। গতিকে বৰ্ষাশ্ৰীৰ যিটো প্ৰসংগ সেয়া চৰ্চা লাভ কৰিছিল বিশেষকৈ ছ'চিয়েল মিডিয়াত বিশেষকৈ সামাজিক মাধ্যমত চৰ্চা লাভ কৰিছিল। প্ৰত্যেকে এটা কথাই কৈছিলে যে খুব সোনকালে মুকলি আকাশৰ তললৈ আহিবলৈ দিব লাগে বৰ্ষাশ্ৰী কাৰণ এগৰাকী মেধাৱী ছাত্ৰী বৰ্ষাশ্ৰী। বৰ্ষাশ্ৰীৰ কি দুখ আছিল সেই প্ৰশ্ন বহুতে সুধিছিল বহুতে সেই প্ৰশ্ন কৰিছিল বৰ্ষাশ্ৰীৰ দুখ কি আছিল। তেওঁ এগৰাকী কবিতা ভালপোৱা কবিতা লিখা যুৱতী গতিকে তেওঁ তাৰোপৰি তেওঁ এগৰাকী মেধাৱী ছাত্ৰীও গতিকে তেওঁ মাথো কবিতা লিখিছিল গতিকে এনেধৰণৰ বহু প্ৰশ্ন উত্থাপন হৈছিল ছ'চিয়েল মিডিয়াত। আৰু সেই সময়ছোৱাতে ডিজিপিগৰাকীয়ে উল্লেখ কৰিছিল যে বৰ্ষাশ্ৰীয়ে কেৱল কবিতা লিখাৰ বাবে তেওঁক দুমাহ ধৰি তেওঁ কাৰাবন্দী হৈ থকা নাই বৰ্ষাশ্ৰীৰ উদ্দেশ্য বেলেগ আছিল আৰু সেইবাবে তেওঁক বৰ্তমান এক সুৰক্ষিত স্থানত তেওঁক ৰখা হৈছে অৰ্থাৎ কাৰাগাৰত তেওঁক ৰখা হৈছে যাতে বৰ্ষাশ্ৰীয়ে অন্য পদক্ষেপ নলয়। ঠিক তেনেধৰণে মুখ্যমন্ত্ৰীগৰাকীয়েও কৈছিলে যে বৰ্ষাশ্ৰীক বুজাবলৈ চেষ্টা কৰি থকা হৈছে হয়তোবা বৰ্ষাশ্ৰীয়ে বুজিও পাইছে যে তেওঁ যাতে অন্য পথ নলয় অৰ্থাৎ কোৱা হৈছে বাৰম্বাৰ যে আলফা স্বাধীনলৈ হয়তো যাবলৈ বিচাৰিছিল বৰ্ষাশ্ৰীয়ে ঠিক তেনেধৰণৰ এক সন্দেহ প্ৰকাশ কৰা হৈছিল। গতিকে সেই সন্দেহৰ আৱৰ্তত ৰাখি বৰ্ষাশ্ৰীক দুমাহ ধৰি কাৰাগাৰত ৰখা হৈছিল আৰু তাৰপিছতে বৰ্ষাশ্ৰীক লৈ বিশেষভাৱে বৰ্ষাশ্ৰীৰ এই বিষয়টো চৰ্চাত এইবাবে আহিছিল কাৰণ বৰ্ষাশ্ৰীৰ পৰীক্ষা আছিল গতিকে সেই সময়ছোৱাতে পিতৃ মাতৃয়ে বিচাৰিছিল বৰ্ষাশ্ৰীৰ মুকলি আকাশৰ তললৈ আহক আৰু বৰ্ষাশ্ৰীয়ে পৰীক্ষা দিয়ক ডি চি বি কলেজতে অৰ্থাৎ তেওঁৰ যিখন মহাবিদ্যালয় তাত। গতিকে পিতৃ মাতৃয়ে এই যি আহ্বান কৰিছিল তেওঁৰ ককায়েকে আহ্বান কৰিছিল আৰু তাৰপিছতে